Namaskar, Ahomia Bari Senelor, Notunta Vidolo, Apunalcox Wagotom Zanaisu, Azimoi de Huam, Bim Color Bacoli, Col Car, Easau, Bim Color Bacoli, Col Car, Keneco di Godindori, Bonaira Kibopari, Bahasira Kibopari, Taka Conman Apnalcoago, Sergo Huli Babilo, Ahok Sound. এয়া মই এনেকৈ জুই জ্বলাই লৈছো আমাৰ জুই হাল নাই সেই গতিকে মই এনেকৈ জ্বলাই লৈছো পিছত এখন বনাব লাগিব জুই হাল এতিয়া যেহেতু জুই হাল নাই এয়া চাওক কলৰ বাকলিখিনি মই এনেকৈ জুইত দি দিম এতিয়া এই বাকলিখিনি মই ধুনীয়াকৈ এনেকৈ জুইত একেবাৰে পুৰি পেলাম আপোনালোকে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাব তেতিয়া সকলোখিনি বুজি পাব এয়া মই এনেকৈ পুৰি আছো এয়া গামলাটোত লৈ পানীখিনিত মই এনেকৈ ডুবাই ৰাখিছো খাৰখিনি এনেকৈ ৰাখিব লাগিব 10 মিনিটমান এনেকৈ ৰাখি থব যিখিনি জ্বলি যোৱা খাৰখিনি কলৰ বাকলিখনি যেহেতু জ্বলি গল সেই কাৰণে এনেকৈ ৰাখি থব এয়া 10 মিনিটমান হৈ গল এয়া খাৰখিনি চকচুন ৰঙচুৱা কৰি গৈছে মই এনেকৈ চাকনি এখন দি চেকি লওঁ নেচেকিলে মানে এই লেতেৰাবিলাক গুচি যাব লগত এয়া চাওক একদম চাহৰ নিচিনা হৈ পৰিছে ৰংটো মই এনেকৈ চাকি ল'লো তাৰপিছত এনেকুৱা এটা বটল লৈছোঁ এই বটলত এনেকৈ ভৰাই ৰাখিম এনেকৈ দীঘদিন ধৰি ৰাখিব পাৰিব আপোনালোকে যিহেতু সকলো ঘৰতে জুই জ্বলাব পৰাকৈ সুবিধা নাথাকে সেইকাৰণে এনেকৈ এদিন জুই ধৰি পুৰি ৰাখিলে খাৰখিনি বহুত দিনলৈকে আপুনি ৰাখিব পাৰিব এয়া এনেকৈ মই বটলত ভৰাই ৰাখি থওঁ এয়া চাওক কি ধুনীয়া দেখাইছে খাৰ কি কাৰণে খাব লাগে জানে নাই আপোনালোকে খাৰ বহুত উপকাৰিতা গুণ আছে খাৰ খালে মানুহৰ ষ্টনৰ সমস্যা সম্পূৰ্ণ নাইকিয়া হৈ পৰিব যাৰ ষ্টোন আছে কিডনি ষ্টোন বিশেষকৈ বহুত মানুহৰে দেখা পোৱা যায় এই খাৰ খালে কিডনি ষ্টোন বা এনেকুৱা ধৰণৰ কিছুমান সৰু সুৰা ৰোগ পেটৰ অসুখ এনেকুৱা ধৰণৰ সৰু সুৰা অসুখবিলাক নহয় সেইকাৰণে মানুহে খাৰ খাব লাগে মাহেকত তিনিবাৰকৈ খাব পাৰিলে বহুত বেছি ভাল সেইখিনি মই এনেকৈ ৰাখি থওঁ এতিয়া মই কেৰাহী এখন পাতি লৈছোঁ খাৰ কেনেকৈ সিজাব লাগে মই অকণমান আপোনালোকক দেখাইছোঁ হয়তো আমাৰ অসমীয়া মানুহ বহুতেই জানে খাৰ কেনেকৈ সিজাব লাগে আৰু বহুতে নাজানেও সেইকাৰণে মই আপোনালোকক দেখাইছোঁ ইয়াত দাইল দিছোঁ অলপ দাইল দিছোঁ আৰু মই অমিতা লৈছোঁ এই অমিতাখিনি ইয়াৰ লগতে এনেকৈ দি দিওঁ অমিতা লৈছোঁ আৰু এনেকৈ নিমখ দি অলপ দেৰি বইল কৰি ৰাখিম দাইলখিনি সিজা হৈ গৈছে এয়া উতলি আছে এতিয়া মই দি দিম খাৰখিনি এই খাৰখিনি এনেকৈ দি দিলোঁ এতিয়া ভালকৈ উতল এটা আহিবলৈ দিম অলপ শুকাব লাগিব এয়া চব হৈ গৈছে খাৰলিখিনি খাৰ বুলিও কয় খাৰলি বুলিও কয় কিন্তু অমিতাখিনি অকণমান পকা আছিলে সেইকাৰণে ৰঙচুৱা নিচিনা হৈ গ'ল হালধি দিয়াৰ দৰে কিন্তু হালধি আকৌ দিব নালাগে দেই খাৰ সিজালে আজিলৈ ভিডিঅ'টো ইমানেই আছিলে যদি ভাল পালে লাইক কমেন্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্রাইব কৰিব ভাল লাগিল নে নালাগিল
মোক জনাবো।